আহিল আৰু আমাৰ সব ঘৰে ঘৰে গামোচা ৰেডি হৈ গ'ল। এই আজি দুখন গামোচাই দেখুৱাইছো, কিয়নো এখন একদম অৰিজিনেল টচৰ হয় আৰু এখন নুনিৰ হয়। ইমান ধুনীয়া, মানে বহুত বেছি ধুনীয়া ডিজাইন চাওক। ইয়াতে মানে একদম শালত বোৱা এইবিলাক চাওক, পেপা, ঢোল, জোনবিৰি ডিজাইন আছে। আৰু এইখন আছে ময়ূৰ, আছে এয়া ময়ূৰ, বহুত বেছিয়ে ধুনীয়া হয় দেই, মানে ইমান বেছি ভাল লাগিছে এইখন। আৰু এইখন নুনি, আৰু এইবিলাক হৈছে আমাৰ কটন গামোচা, এইবিলাক কটন গামোচা একদম হাতেৰে বোৱা তাঁতশালত, কোনো মেচিনত বোৱা নহয়। আৰু আমি মানে কি অৰিজিনেল, মানে যিটো হাতেৰে বোৱা সেইটোৰ নিচিনা আৰু একোৱেই হ'ব নোৱাৰে। এয়া চাওক, পুৰা বিহু বিহু লাগি গৈছে। আৰু এইখন চাওক একদম অৰিজিনেল টচৰ, এয়া পুৰা লম্বা, আৰু এইবিলাক ফুলৰ ডিজাইন। আৰু আপোনালোকৰ ভাল লাগিলে অনলাইনো ল'ব পাৰিব। এয়া চাওক, আহিছেনে গামোচাখন গোটে আহিছেনে নাই? এইখন টচৰ ধুনীয়া, আৰু এইখন নুনি, মানে পুৰা বিহু আহি পালে আৰু বিহুৰ যোগাৰ। এইখন পুৰা পিয়ৰ নুনিৰ হয়, এইটো লাম্বাটো আহিছে ন। গুড মৰ্ণিং এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আৰু অন্য এটা মিনি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু অদিতি আৰু মই যাব ওলাইছোঁ আজি, মানে অদিতি এয়া ইউনিফৰ্ম আনিছিলোঁ, ডাঙৰ হ'ল, গতিকে এতিয়া চেঞ্জ কৰিব লাগে। তাৰ কাৰণে গৈ আছোঁ মালিগাঁও, আৰু বহুদিন মালিগাঁওখন দেখা নাই, কিন্তু গৈ আছোঁ দেই। আৰু গৈ পেলাই মালিগাঁৱত কাপোৰখিনি চেঞ্জ কৰিও আনিলোঁ, কিন্তু কি হৈছে জানেনে, সকলোতে গমেই পাইছে ব্ৰিজখন হোৱাৰ কাৰণে মানে ফুটনাথতে নামিব লাগে। তো ফুটনাথত নামি দিলোঁ, নামি পেলাই মানে ৰিক্সা চিক্সা নাপালোঁ, এতিয়া কি কৰোঁ আৰু। গতিকে ফুটপাথে ফুটপাথে খোজকাঢ়ি যাব লগা হৈছে। অদিতি ক'লে হ'ব দিয়া, আমাৰ লাহে লাহে খোজকাঢ়িয়ে যাম। যাওঁতে বাৰু হাজবেণ্ডৰ লগত গ'লোঁ, কথা নাছিলে, কিন্তু আহোঁতেই এতিয়া যিহেতু তাই আৰু মই অকলে, তো এনেকৈ খোজকাঢ়ি আহি আছোঁ। কিন্তু অকণমান দিগদাৰো লাগিছে দিয়কচোন, কাৰণ আগতে আৰামছে মানে ষ্টপেজত নামিছিলোঁ, ঘৰত গৈছিলোঁ, গতিকে বহুত বেছি মানে দিগদাৰ যেন লাগিছে। কিয় জানে, এইখন দেখিছেনে ব্ৰিজখন, যে মানে যিখন ফুটনাথৰ পৰা ষ্টাৰ্ট হৈছে, তো গাড়ীবিলাক আজিকালি এনেকৈ ঘূৰাই যায়, ঘূৰি ঘূৰি যাব লাগে। আৰু মই এইখিনি ভিডিঅ' কৰি আপোনালোকৰ লগত এইটো কাৰণে শ্বেয়াৰ কৰিলোঁ যে যিসকলে মানে গম পোৱা নাই, তো এই ভিডিঅ'টো চাই গম পাব, মানে কাৰণ বহুতে এতিয়াও জনা হোৱাই নাই। কাৰণ যিবিলাক ধৰক আদাবাৰী মালিগাঁৱৰ পৰা গাড়ীবিলাক আহে, এতিয়া এনেকৈ যাব লাগে, এই ব্ৰিজখন দেখিছেনে মানে ফুটনাথত এনেকৈ ঘূৰি পেলাই গৈ মাছখোৱালৈকে যাব লাগে, মানে ভৰলু আৰু শান্তিপুৰত ষ্টপেজ নাই। এয়া এইখন দেখিছেনে এনেকৈ ঘূৰি পেলাই যাব লাগে। কিন্তু অহা গাড়ীবিলাক কিন্তু আগৰ নিচিনাই আছে, আগৰ নিচিনাই মানে আহিব পাৰে, মানে যিবিলাক গুৱাহাটী ভিতৰৰ পৰা মালিগাঁও বা জালুকবাৰী আহে, সেইবিলাক গাড়ী আগৰ নিচিনা চিধাই আহিব পাৰে। তো এইকাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। তো বাই বাই।